মুকলি কৰিলো মুখ্য অতিথি হিচাপে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া আমাৰ লগত উপস্থিত আছিলে। পবিতৰালৈকে দেশী বিদেশী পৰ্যটক বহুত আহে, এইবাৰো নিশ্চয়কৈ আহিব বুলি আশা ৰাখিছো। আৰু এইবাৰ আমাৰ কাৰণে আৰু ভাল যে ৰাস্তা পথ সম্পূৰ্ণ ভাল হৈ গ'ল, গুৱাহাটীৰ পৰা অহা দুয়োটা ৰাস্তাই সম্পূৰ্ণকে ভাল হৈ গ'ল, গতিকে পৰ্যটকৰ সুবিধা হ'ব, যথেষ্ট পৰ্যটক আহিব বুলি মই আশা ৰাখিছোঁ। আজি আমাৰ পবিতৰা পুনৰ মুকলি কৰা হ'ল আমাৰ টুৰিষ্টসকলৰ কাৰণে। আৰু আপোনাসকলে জানে যে আজিৰ এই অনুষ্ঠানত আমাৰ ইয়াৰে স্থানীয় বিধায়ক তথা আমাৰ প্ৰতিৰক্ষা মন্ত্ৰী আমাৰ পীযুষ হাজৰিকা ডাঙৰীয়া উপস্থিত আছিলে। তেখেতৰ দুটা বিশেষ আৰু অন্য কাৰ্যসূচী থকাৰ কাৰণে আগধৰি তেখেতে গুৱাহাটীলৈকে যাব লগা হ'ল। গতিকে আমাৰ আজিৰ এই মুকলি অনুষ্ঠানৰ এই মুকলি কৰাৰ জৰিয়তেদি আমাৰ টুৰিষ্টৰ এতিয়া আগমন ঘটিব। আৰু মই আজি ৰাইজকো এই অঞ্চলৰ ৰাইজকো মই ধন্যবাদ দিছোঁ যে পবিতৰা অভয়াৰণ্যখন ভালকৈ ৰখাৰ কাৰণে ৰাইজেও যথেষ্টখিনি সহযোগ আগবঢ়াইছে। আৰু আপোনালোকে প্ৰেছৰ সকলো প্ৰত্যেকজন ব্যক্তিয়ে প্ৰেছৰ তৰফৰ পৰা আপোনালোকৰ যথেষ্ট সহায় সহযোগ আগবঢ়াইছে। আৰু আমি আচলতে এখন অভয়াৰণ্য ধুনীয়াকৈ ৰাখিবলৈ হ'লে আমি সকলোৱে মিলিতভাৱে আমি মানে চৰকাৰ, ফৰেষ্ট বিভাগ, আমাৰ প্ৰেছ, আমাৰ সকলো ৰাইজ সকলোৱে মিলি আমি ভালকৈ আগবাঢ়িব লাগিব। আৰু তেতিয়াহ'লে আমাৰ কি হয়, তেতিয়া আমাৰ এই যিখন আমাৰ পবিতৰা অভয়াৰণ্য এইখন আমাৰ সুৰক্ষিত হ'ব, ভালো হ'ব। আৰু পৃথিৱীৰ বিভিন্ন ঠাইৰ পৰা ইয়াতে আমাৰ যিসকল টুৰিষ্ট তেখেতসকল আহিব। আৰু এই সংক্ৰান্তত আমি যথেষ্টখিনি মানে চিন্তা চৰ্চা কৰি আছোঁ, আমি কেনেকৈ আমি পবিতৰা অভয়াৰণ্য আকৌ বেছি প্ৰমোট কৰিব পাৰোঁ তাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰি আছোঁ। পজিটিভ ষ্টৰী কৰিবৰ কাৰণে আপুনি ক'লে আমি ভাল পাইছোঁ, কিন্তু প্ৰথমবাৰৰ কাৰণে তাতে সেই কেম্পাছত সোমাবলৈ নিদিলে সোমবাৰে। আচ্ছা, সেইটো মানে সেইটো কি হ'ল মই নাজানো কথাটো, মই কৈ দিম ইয়াৰ ভৱিষ্যতে যাতে এনেকুৱা নহয়, সেইটো হ'ব নালাগে। মাংগলিক কাৰ্যটোত যদি আপোনালোক নাথাকে কেনেকৈ হ'ব, থাকিব লাগিব। গতিকে ঠিক আছে, আমাৰ পিছত ইয়াৰ পৰৱৰ্তী দিনত যাতে এইটো নহয় মই আমাৰ মণিকা মেমকো কথাটো ক'ম। গতিকে হয়তো কিবা এটা কথা আছিল, কিবা কথা থাকিব পাৰে, মইতো নাজানো ভিতৰত কি কথা আছে, গতিকে সেইটোত আপোনালোকে বেজাৰ নাপাব। এইটো ৰাস্তাটো ঠিক হ'ব, আপোনালোকে জানে যে অভয়াৰণ্যৰ ভিতৰত যি ৰাস্তা হয় সেই ৰাস্তাবিলাক পকীকৰণ হ'ব নোৱাৰে, আপোনালোকে জানে নিশ্চয় এইটো কথা। আৰু যিখিনি ৰাস্তা এতিয়া নিৰ্মাণ কৰিছে তাক আমি অলপ আৰু ভালকৈ মেৰামতি কৰাৰ চিন্তা কৰিছোঁ, কাৰণ মাজতে আপোনালোকে জানে বতৰ খুব বেয়া আছিল, চাৰিদিনটো বৰষুণ হৈ আছিল, গতিকে অলপমান ৰাস্তা অলপ বেয়া আছিল, এতিয়া অলপ ভাল কৰা যাব ৰাস্তাখিনি। কৈছোঁ মই আপোনালোকক এতিয়া নকওঁ, মই এটা মিটিঙতে কৈছোঁ বক্তব্য, গতিকে আপোনালোকৰ সহযোগ বিচাৰিছোঁ, ৰাইজৰ সহযোগ বিচাৰিছোঁ, ধন্যবাদ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।